ঐশ্বৰ্যকলতা আসলে বহু খিতাপ অর্জন করেছে এই যে বডিবিল্ডিংয়ের ক্ষেত্রখন তেলস্থলত ঐশ্বৰ্যকলতা আছে ঐশ্বৰ্যকলতার পনে পনে জানাবলে চেষ্টা করি আপনার এই জিমর পরে আসলে তিনগী খেলো যাব কেনেকুৱা লাগিছে হয় প্রথমে ডিউ আই থ্রি বাবু ধন্যবাদ জানাইছো আমাক এটা প্লেটফর্ম দিয়ার কারণে মনের কথাখিনি কোবর কারণে 2018ত সিঙ্গাপুরত অনুষ্ঠিত হওয়া মিস্টার ইউনিভার্সত মই গোল্ড মেডেল পাইছিলো আর সেই জার্নিটা করবলৈ যাওতে মানে মোৰ তেনেকুৱা কোনো কোচ নাছিল বা মই নলেজবিলাক লওঁতে অলমোষ্ট 15 ইয়ার্স লাগি গৈছিল এতিয়া মই ভাবো মই তেওঁলোকক আজি দুবছৰ তিনি বছৰৰ ভিতৰত প্ৰিপেয়াৰ কৰি দিব পাৰিছোঁ আৰু তেওঁলোকৰ হাতৰ পৰা 10-12 বছৰ বাছি গৈছে আৰু মই আশা কৰোঁ যে অসমৰ পৰা এনেকুৱা এটা টীম যাওক আমাৰ ভাৰতক প্ৰতিনিধিত্ব কৰক আৰু গৈ মানে মই যেনেকৈ গোল্ড মেডেল আনিছিলোঁ তেওঁলোকে সকলোৱে গোল্ড মেডেল লৈ আহক আৰু আমাৰ অসমৰ নাম আর তেওঁলোকৰ লগতে মোৰ নামটো ভাল হ'ব আৰু তেওঁলোকক বহুত আশা কৰিছোঁ যে আৰু সকলো ৰাইজকো মই আশীৰ্বাদ জনাবৰ কাৰণে অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে খুব সুনাম কৰি আনক আৰু তেওঁলোক যাই আছে মানে মোৰ এনেকুৱা লাগিছে যে এইবাৰো মই খেলিব গৈ আছোঁ তেওঁলোকৰ মাজত হয়তো মই নিজকে দেখা পাইছোঁ আৰু সকলোকে হাজু কৰি আশীৰ্বাদ জনাব দিছোঁ আৰু কোনোবাই যদি ফাইনেন্সিয়েলি তেওঁলোক অকণমান অসুবিধাত আছে তেওঁলোকে মাজতে মোৰ দুজন এথলিটৰ প্ৰিপেৰেশ্যন ৰখি গৈছিল দুমাহ তেওঁলোকে ফাইনেন্সিয়েল প্ৰব্লেমৰ কাৰণে কৰিব পৰা নাছিল তেওঁলোকে মোক কয় কিন্তু মোৰ কৰিব পৰা তেনেকুৱা একো নাছিলে তো মই বিচাৰিম আৰু সকলোকে অনুৰোধ জনাম বা চৰকাৰ বা অনুষ্ঠান প্ৰতিষ্ঠান কোনোবাই যদি এনেকুৱা বডিবিল্ডিং ভাল পায় আৰু তেনেকুৱা যদি স্পৰ্টছ ভাল পায় তেওঁলোকে যাতে অকণমান হ'লেও সহায় আগবঢ়াওক আৰু সৰু সৰু সহায়ৰ পৰা তেওঁলোকৰ বহুতখিনি মানে আগবাঢ়ি যোৱাত হেল্প হ'ব তো আপোনালোকৰ ওচৰত সহায় অকণ বিচাৰিম হয় এনেদৰে এতিয়া যি সুদূৰ থাইলেণ্ডত অনুষ্ঠিত হ'বলগীয়া মিষ্টাৰ এণ্ড মিছ ইউনিভাৰ্চৰ বাবে সাজু হৈছে অসমৰ এটা সজাতি দল